হাই ফ্ৰেণ্ড, কেনে আছে আপোনালোক? আশা কৰোঁ নিশ্চয় সকলো ভালেই আছে। পুনৰবাৰ স্বাগতম জনাইছোঁ আসামিস মমি চেনেললৈ। মই মমি। আজি মই আন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ভিডিঅ'টো হৈছে মোৰ বাইদেউ অৰ্থাৎ মোৰ দোকানৰ মালিকনী বাইদেউ আজি বাৰ্থডে আছিল। দিনতে আমি খানা খালোঁ, সৰুকেই খালোঁ ঘৰৰ মানুহকেইটাই, মই আৰু মোৰ ছোৱালীৰ লগতে বাইদেউ ছোৱালী জোঁৱাই গুৱাহাটীৰ পৰা আহি পালেহি। একেলগে খানাটো খালোঁ আৰু গধূলি আমি এতিয়া সৰুকৈ এটা কেক আনি কেকটো কাটি অকণমান ফূৰ্তি কৰিলোঁ। তাকে মই আপোনালোকৰ ওচৰত দেখুৱাব লৈছোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ বাইদেউৰ হেপ্পী বাৰ্থডে। আমি খানাটো বাৰু দিনতে খালোঁ, কিন্তু এতিয়া গধূলি কেক কাটিব লৈছোঁ। এয়া মিঠাই সকলোকে দেখুৱাই দিছোঁ। লোভ লাগিছে নি কাৰোবাৰ? যদি লাগিছে আহিলেই হ'ল আৰু খাবলৈ। এইটো কেক আমি এতিয়া কেক কাটিব লৈছোঁ আৰু বেছি মানুহ নাই বাৰু, আমি ঘৰৰ পাঁচজন মানুহ। আৰু এটা বস্তু এইখিনিতে আপোনালোকক দেখুৱাওঁ, দেখিছেনে এই দুটা বাঁহৰ গিলাচ ইমান ধুনীয়া লাগিছে, পৰিয়েই গ'ল হাতৰ পৰা, একো নহয় বাৰু। এই দুটা বাঁহৰ গ্লাছ এয়া দেখিব ধুনীয়া লাগিছে কাৰণে আপোনালোককো দেখুৱাই দিলোঁ। আৰু আমি এতিয়া কেক কাটিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। হেপ্পী বাৰ্থডে টু ইউ, হেপ্পী বাৰ্থডে টু ইউ, হেপ্পী বাৰ্থডে ডিয়াৰ মা, হেপ্পী বাৰ্থডে টু ইউ, মে গড ব্লেছ ইউ, মে গড ব্লেছ ইউ, মে গড ব্লেছ ইউ ডিয়াৰ মা, মে গড ব্লেছ ইউ, থ্যাংক ইউ। বাইদেউ ছোৱালীয়ে খুৱাই দিছে বাইদেউ, এয়া জোঁৱাই আৰু এইগৰাকী চিনি পাইছেই চাগে মোৰ ছোৱালী, আৰু এয়া বাইদেউ। বাইদেউ আজি বাৰ্থডে আছিলে। ভিডিঅ' বুঢ়াগৰাকীকো ভিডিঅ' কৰিব। খাইছে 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 অঁ মুনুকলিয়ে মেইন আলহী আৰু ধুনীয়াকে খাই দিছে মুনুকলিয়ে মেইন আলহী। এতিয়া আমি চাহ বনালোঁ, সকলো মিঠাই লৈ লৈছোঁ, এতিয়া সকলোৱে খাওঁ। আমাৰ আৰু এগৰাকী আলহী বাইদেউ আহি ওলালে, দামাতা আলহী বোলে কি কয় নহয়, লক্ষী সাক্ষাৎ লক্ষী ন, অঁ এই আমাৰ এতিয়া দামাতাকে আমি ঘৰতে খাম বুলি ভাবিছিলোঁ, এগৰাকী আলহী ওলাই গ'ল। এটা পৰ্ব, খোৱা বোৱা পৰ্ব আমাৰ হৈ গ'ল, তাৰপাছতেই মই বাইদেউৰ জীৱনটো অকণমান দেখাম বুলি ভাবিছোঁ। বৰ বেছি হেৰি নহয় আৰু, তথাপিতো অকণমান এইটোৱে বাইদেউহঁতৰ ড্ৰয়িং ৰুম। ইয়াৰ ভিতৰতে লাকি বেম্বু শৰাই সজাই দিছে, এইটো দেখিছে আহোম হাই আহোমৰ ঘৰত তৰোৱাল থাকিবই লাগে, এইখন আহোমৰ আগৰ দিনৰ তৰোৱাল হয়, এয়াও এইটো এটা বাঁহৰ ঘৰ, এয়া কেনেকৈ থোৱা হৈছে। এইটো বৰ ভাল, এনেদৰে সৰুকৈ সজাই থোৱা হৈছে, মানুহ নাথাকে, বাইদেউ অকলে ঘৰত থাকে, বাইদেউ ছোৱালী গুৱাহাটীত থাকে, তাই গুৱাহাটীৰ পৰা আহিলে আজি, আমি সেইটো কাৰণে সৰুকৈ চেলিব্ৰেটটো কৰিলোঁ। কেনেকুৱা কৰে
ভিডিও টো চাই কেনেকুৱা পালে যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু লগৰ ভাই বন্ধুলৈ শেয়ার কৰিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি থব তেতিয়াহে মই দিয়া ভিডিঅবোৰ আপোনালোকৰ নটিফিকেশনত আগতে কৈ যাব আৰু সাবলৈ পৰিব আজিলৈ আহিছো বাই বাই।